এইটো চুম্বকীয় পুতলা নাচ বনাবলৈ তোমাক লাগিব কেইটিমান সাধাৰণ বস্তু। ইয়াৰ বাবে তোমাক লাগিব এডাল কাঠৰ লাঠি, উল, কাৰ্ড, গ্লু, স্ক্ৰু, চুম্বক আৰু কিছুমান সাধাৰণ বস্তু। এটা ঘূৰণীয়া মূৰৰ স্ক্ৰু লোৱা আৰু তাক 3 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ লাঠিৰ এটা মূৰত লগাই দিয়া। এতিয়া আনটো মূৰ দুভাগ কৰি তাত তাৰেৰে বনোৱা দুখন হাত লগোৱা। এখন ল'ৰাৰ মুখ আঁকি তাৰেৰে বনোৱা হাত দুখনৰ ওপৰত লগোৱা। এনেকৈ ল'ৰাৰ পুতলাটো বনোৱা হৈ গ'ল। ঠিক তেনেকৈ এটা ঘূৰণীয়া স্ক্ৰু, তাৰেৰে বনোৱা হাত আৰু ছোৱালীৰ মুখ এখন আঁকি ছোৱালী পুতলাজনী বনোৱা। এতিয়া ৰঙীন ঊলেৰে লাঠিডাল মেৰিয়াই পুতলা দুটাৰ কাপোৰ বনোৱা। এনেকুৱা কৰিলে পুতলা দুটা দেখিবলৈ বেছি ধুনীয়া হ'ব। এতিয়া চোৱা, দুটা পুতলাই দুটি চুম্বকৰ ওপৰত থিয় হৈ আছে। পুতলা দুটাই সিহঁতৰ নাচ দেখুৱাবলৈ ৰৈ আছে। পুতলা কেইটা এখন কাৰ্ডৰ ওপৰত থোৱা। এতিয়া কাৰ্ডখন তলৰ পৰা চুম্বক কেইটা লৰচৰ কৰা। তোমালোকে দেখি আচৰিত হ'বা যে ঘূৰণীয়া মূৰৰ স্ক্ৰু কেইটাই পুতলা কেইটাক থিয় কৰাই ৰাখিছে আৰু চুম্বকৰ লগত নাচি ফুৰিছে। পুতলা কেইটা এবাৰ বাওঁফাল, এবাৰ সোঁফাল, কেতিয়াবা দুয়ো দুয়োৰে হাত ধৰি নাচি ফুৰিছে।